নমস্কাৰ প্ৰিয়দৰ্শক দীপালী ৰান্ধনীশাললৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই লৈ আহিছোঁ ঘৰুৱা কুকুৰা মাংসৰ এটা ৰেচিপি যিটো বনাবলৈ খুবেই সহজ হয় কিন্তু খাবলৈ বহুত সুস্বাদু আপোনালোকে হয়তো এই মাংস বনাই খায়েই থাকে তথাপিতো মইনো কি পদ্ধতিৰে বনাইছোঁ তাকো এবাৰ চাই লওকচোন আৰু মই বনোৱা ধৰণৰে আপোনালোকেও বনাই খাওক আৰু ৰেচিপিটো যদি ভাল পায় লাইক কৰক আৰু শ্বেয়াৰ কৰক আৰু যিসকলে মোৰ এই চেনেলটো নতুনকৈ চাইছে তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিয়ক তেনেহ'লে আহকচোন এতিয়া ৰেচিপিটোৰ বাবে কি কি সামগ্ৰীৰ প্ৰয়োজন হয় আৰু কেনেদৰেনো মই বনাওঁ তাকে এবাৰ চাই লওক আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব প্ৰথমতে মছলাখিনি যোগাৰ কৰি লওঁ তাৰ বাবে এটা বাতিত দিলোঁ এচামুচ গোটা ধনিয়া এচামুচ গোটা জিৰা এচামুচ গোটা জালুক আৰু পাঁচ ছটা ৰঙা শুকান জলকীয়া এইখিনি এতিয়া গৰম পানী দি এনেদৰে তিয়াই ৰাখিছোঁ পাছত এইখিনি মিক্সিত গুড়ি কৰি ল'ম তাৰপাছতে মাংসখিনি জোখমতে নিমখ হালধি সানি এনেদৰে ৰাখি থ'ম তেতিয়ালৈকে বাকী মছলাখিনি ৰেডি কৰি লওঁ মজলীয়া ছাইজৰ দুটা পিঁয়াজ মই এনেদৰে কাটি লৈছোঁ আৰু লৈছোঁ কেইফোটামান নহৰু এক ইঞ্চি আদা আৰু দুটা তেজপাত পিঁয়াজ নহৰু আদাখিনি মই মিক্সিত গুড়ি কৰি ল'ম এতিয়া কেৰাহীত ডাঙৰ চামুচেৰে তিনি চামুচ মিঠাতেল গৰম হ'বলৈ দিছিলোঁ আৰু তেল গৰম হোৱাত ইয়াতে দিলোঁ তেজপাত এতিয়া ইয়াতে দিম এয়া মিক্সিত গুড়ি কৰি লোৱা পিঁয়াজখিনি আটাইখিনি পিঁয়াজ এই গৰম তেলত উলিয়াই বাকী দিম আপোনালোকে যদি পিঁয়াজ খুন্দি দিব নিবিচাৰে তেনেহ'লে একেবাৰে মিহি মিহিকৈ কাটি দিলেও হ'ব এতিয়া এনেদৰে লৰাই লৰাই পিঁয়াজখিনি দুই তিনি মিনিটমান সময় ভাজিব লাগিব জুইটো কমাই ৰাখিব এতিয়া ইয়াতে দিম নহৰু আদাৰ পেষ্ট ডাঙৰ চামুচেৰে এচামুচ আপোনালোকে পিঁয়াজৰ লগতেই নহৰু আদাখিনি পেষ্ট বনাই ল'ব পাৰে মই কিন্তু বেলেগে বেলেগেহে কৰি লৈছিলোঁ এতিয়া এইখিনি আৰু অলপ সময় এনেদৰে লৰাই লৰাই ভাজিব লাগিব জুইটো কমাই ৰাখিব নহৰু আদাৰ কেঁচা গোন্ধটো নোযোৱালৈকে এইখিনি আমি ভাজিব লাগিব মছলাখিনি ভালকৈ ভাজ খাই মছলাৰ গাৰ পৰা যেতিয়া তেলটো পৃথক হৈ যাব তেতিয়া ইয়াতে আমি দি দিম নিমখ হালধি সানি থৈ দিয়া মাংসখিনি এতিয়া মাংসৰ লগত মছলাখিনি ভালদৰে মিলাই দিব লাগিব এনেদৰে এনেদৰে মাংসখিনি কিছু সময় আমি ভাজি থাকিম এতিয়াও কিন্তু জুইটো কমাই ৰাখিব লাগিব এনেদৰে কম জুইত মাংসখিনি ধুনীয়াকৈ ভাজি লৈ যদি তৰকাৰীখন বনোৱা হয় তেতিয়াহ'লে খাবলৈ বহুত সোৱাদযুক্ত হয় এনেদৰে খাই চাবচোন কেতিয়াবা আপোনালোকে অলপ সময় এনেদৰে ভাজি থকাৰ পাছত মাংসৰ পানীটো যেতিয়া নিজে নিজে শুকাই আহিলে এই সময়তে ইয়াত ঢাকনি মাৰি দি গাপতে অলপ সময় মাংসখিনি সিজিবলৈ দিম পাঁচ মিনিটৰ পিছত ঢাকনি দাঙি চাই আকৌ এবাৰ এইখিনি লৰাই দিছোঁ আচলতে পাঁচ মিনিট বুলি নহয় সকলোৰে গেছৰ টাবটো তাৰতম্য থাকে গতিকে মাজে মাজে লৰাই থাকিব এয়া দেখিছেনে মাংসখিনিয়ে তেলটো এৰি দিছে এতিয়া ইয়াতে দিব লাগিব এই মছলাখিনি যিখিনি মছলা আগতে তিয়াই থৈছিলোঁ গোটা মছলা সেইখিনি মিক্সিত গুৰি কৰি ল'লোঁ আৰু তাৰ পৰাই দিলোঁ চাহ চামুচেৰে দুচামুচ মছলাৰ পেষ্ট এতিয়া আকৌ মছলা আৰু মাংসখিনি এনেদৰে মিলাই ভালদৰে লৰাই লৰাই ভাজিব লাগিব জুইটো মিডিয়ামতে ৰাখিব এয়া মই এইখিনি এনেদৰে ভাজি লৈছোঁ দুই মিনিটমান সময় খুব ধুনীয়াকৈ ভাজি লোৱাৰ পাছতে ইয়াতে এতিয়া দিম আলু আলু মই আমাৰ ঘৰুৱা ফুল আলুটো দিছোঁ ইয়াৰ মই বাকলি গুচাই দিয়া নাই ধুনীয়াকৈ গৰম পানীৰে ধুই মাতৰ দুফাল দুফালকৈ কাটি দিছোঁ আপোনালোকে এই আলু নিদিলে বেলেগ আলু দিলেও হ'ব আলুখিনি দিয়াৰ পিছত আকৌ দুই তিনি মিনিটৰ বাবে এনেদৰে ভাজি লৈছোঁ তাৰপাছতে ইয়াতে দিব লাগিব এতিয়া পানী পানীটো গৰম পানীয়ে ব্যৱহাৰ কৰিব তেতিয়া ভাল হয় মই ইয়াত উতলা পানী দিছোঁ আৰু আপোনালোকৰ প্ৰয়োজন অনুসাৰে আপোনালোকে পানীটো দিব যিমান জোল বনাওঁ বুলি ভাবে সেইটো হিচাপত দিব পানীটো এতিয়া এইখিনি ঢাকোন মাৰি উতলিবলৈ দিম পানী দিয়াৰ সময়ত আৰু এটা কথা মন কৰিব যে লোকেল মুৰ্গী সিজিবলৈ অলপ বেছি সময় লাগে গতিকে বেছি সময় উতলিলে পানীটো শুকাই যাব সেইকাৰণে পানীটো অকণমান বেছিকৈ দিব এবাৰ লৰাই দি এইখিনি আকৌ ঢাকোন মাৰি দিম সিজিবৰ কাৰণে পাঁচ মিনিটৰ মূৰত আকৌ ঢাকোন উদঙাই চাইছোঁ জোলখিনি এতিয়া মোৰ জোখত ৰৈছেহি জোলখিনি যেতিয়া নিজৰ জোখমতে ৰ'বহি তেতিয়াই আলু আৰু মাংস সিজিছেনে নাই এবাৰ চেক কৰি ল'ব হেতাখনেৰে হেঁচা মাৰি দিলেই যদি ভাগি যায় তেতিয়াহ'লে গম পাব মাংস আৰু আলু সিজিছে বুলি মোৰ আলু আৰু মাংস সিজিলেই গতিকে তৰকাৰীখন হৈ গ'ল এতিয়া মাত্ৰ ইয়াতে দিম অকণমান গৰম মছলা যিখিনি মই ঘৰতে খুন্দি লোৱা হয় আপোনালোকে যদি গৰম মছলা ভাল নাপায় তেনে নিদিলেও হ'ব এতিয়া এবাৰ লৰাই দি এইখিনি দুই মিনিটৰ কাৰণে ঢাকি ৰাখিম দুই মিনিটৰ পিছত ঢাকোন উদঙাই ইয়াতে অলপ ধনিয়া পাত কাটি ছটিয়াই দিছোঁ এইখিনি ৰন্ধা এতিয়া হৈ গ'ল গতিকে এটা বাতিলৈ উলিয়াই এনেদৰে আপোনালোকক পৰিৱেশন কৰি দেখুৱাইছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে বুলি এতিয়ালৈকে ভিডিঅ'টো চাই মোৰ লগত সহযোগ কৰাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ পুনৰ এটা ৰেচিপিৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ নমস্কাৰ